নমস্কার, স্বাগতম। এয়া হৈছে বিয়লিৰ খবৰ। ষ্টুডিঅত মই প্ৰাঞ্জল। মহানগৰীৰ চিটি বাছত দিন ডকাইতি, মহিলা যাত্ৰীৰ পৰা লেডি থিফে লুটিলে 26,000 টকা, ৰোগীয়া পুত্ৰৰ দৰৱ কিনিবলৈ অনা টকা সৰকাই পলাল চুৰণি। চিটৰ কাষতে বহি থকা এগৰাকী মহিলাই কৌশলেৰে লুটি নিলে ধনখিনি। ভুক্তভোগী মহিলাগৰাকী সোণেশ্বৰী কলিতা, ৰঙিয়াৰ কণিহাত ঘৰ সোণেশ্বৰী কলিতাৰ। আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ত চাকৰি কৰে সোণেশ্বৰী কলিতাই। কিছুদিন পূৰ্বে সংঘটিত এক পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল সোণেশ্বৰী কলিতাৰ পুত্ৰ। ভুক্তভোগী মহিলাগৰাকীয়ে পানবজাৰ থানাত ৰুজু কৰিছে গোচৰ। কান্দি কান্দি কেমেৰাৰ সন্মুখত মহিলাগৰাকীয়ে ক'লে সৰ্বশান্ত হোৱাৰ গোটেই কাহিনী। দুৰ্ভাগ্যজনক ঘটনা গুৱাহাটী মহানগৰীত সংঘটিত হৈছে, আৰু গুৱাহাটী মহানগৰীত চুৰে তিঘিল খিলাই ঘূৰি ফুৰাৰ বাতৰি আমি বহুকেইবাৰ সম্প্ৰচাৰ কৰিছোঁ। মানুহৰ শান্তি নোহোৱা হৈছে, য'তেই যায় তাতেই কেৱল চুৰ, প্ৰবঞ্চক, ডকাইতৰ জাল। গুৱাহাটীখন যেন এতিয়া অসুৰক্ষিত হৈ পৰিছে, চৌদিশৰ পৰা যেন খাপ পিটি ৰৈ থাকে মানুহক লুটিবলৈ। সেয়া লাগিলে একাংশ ভব্য গব্য মুখা পিন্ধা মানুহেই হওক অথবা একাংশ পোনপটীয়া চুৰেই হওক, মহানগৰী চিটি বাছত দিন ডকাইতি, মহিলা যাত্ৰীৰ পৰা লেডি থিফে লুটিলে 26,000 টকা, ৰোগীয়া পুত্ৰৰ দৰৱ কিনিবলৈ আনিছিল এই টকাখিনি দুৰ্ভগীয়া মহিলাগৰাকী কিন্তু চুৰুণীয়ে পালে আৰু সৰকাই নিলে সেই গোটেই ধনখিনি। চিটৰ কাষতে বহি থকা এগৰাকী মহিলাই কৌশলেৰে লুটি নিলে ধনখিনি। ভুক্তভোগী মহিলাগৰাকী সোণেশ্বৰী কলিতা, ৰঙিয়াৰ কণিহাত ঘৰ সোণেশ্বৰী কলিতাৰ। আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ত চাকৰি কৰে সোণেশ্বৰী কলিতাই। কিছুদিন পূৰ্বে সংঘটিত এক পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল সোণেশ্বৰী কলিতাৰ পুত্ৰ। ভুক্তভোগী মহিলাগৰাকীয়ে পানবজাৰ থানাত ইতিমধ্যে গোচৰ ৰুজু কৰিছে। কান্দি কান্দি কেমেৰাৰ সন্মুখত মহিলাগৰাকীয়ে ক'লে সৰ্বশান্ত হোৱাৰ কাহিনী। বাছত আহোঁতে মই তাতে উঠিছিলোঁ, আদাবাৰীত উঠিছোঁ, এটা নাম কাছাৰী, কমিশ্যনত কাম কৰোঁ। মই যে চাওঁ যে বেগটোতো খোলা আছে, চাইফেলে কাষৰ চাইডত মানুহটো থৈ দি আছিল। সি কৈছে বোলে বাইদেউ বোলে কৈছে নিওঁ। মই বোলে আপুনি কেন ধৰিলে, মোকতো ক'ব লাগিছিল। আমি মই তথাপি গাড়ীখন বাছত দাউৰিলোঁ, দাউৰিটো পাত্তা নাপাওঁ। মই কিমান টকা লৈ গৈ 26,000 টকা